শংকৰদেৱ মধ্য ইংৰাজী বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষক গজেন ফুকন ডাঙৰীয়াত যোৱা ইংৰাজী সাত নৱেম্বৰ তাৰিখে জিলাৰ শিক্ষা বিষয়াই যি নিলম্বনৰ নিৰ্দেশ প্ৰদান কৰিছে, এই নিৰ্দেশ প্ৰদানটো অতি আশ্চৰ্যজনক আৰু দুখজনক বিষয়। কাৰণ যিহেতু তেওঁ ছচিয়েল মিডিয়াত এটা খেল মহাৰণৰ বিষয়ে যিটো ধৰণৰ পোষ্ট দিছিল, সেই পোষ্টটো কোনো কাৰণতে এটা চৰকাৰৰ বিপৰীতে যোৱা পোষ্ট নহয়। গতিকে আমি জিলা উপায়ুক্তগৰাকীক এটা কথা আমি আহ্বান জনাইছো যে আক্ৰোশমূলকভাৱে, ৰাজনৈতিক আক্ৰোশমূলকভাৱে বলি শিক্ষকজনক বলি নকৰি তেওঁৰ ওপৰত যি নিলম্বনৰ ব্যৱস্থা গ্ৰহণ কৰিছে, সেই ব্যৱস্থাটো তেওঁক সাময়িকভাৱে আমি স্থগিত ৰাখিবৰ কাৰণে আমি জিলা উপায়ুক্তক এই মুহূৰ্তত আমি দাবী উত্থাপন কৰিছো। শংকৰদেৱ মধ্য ইংৰাজী বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষক গজেন ফুকন ডাঙৰীয়াত যোৱা ইংৰাজী সাত নৱেম্বৰ তাৰিখে জিলাৰ শিক্ষা বিষয়াই যি নিলম্বনৰ নিৰ্দেশ প্ৰদান কৰিছে, এই নিৰ্দেশ প্ৰদানটো অতি আশ্চৰ্যজনক আৰু দুখজনক বিষয়। কাৰণ যিহেতু তেওঁ ছচিয়েল মিডিয়াত এটা খেল মহাৰণৰ বিষয়ে যিটো ধৰণৰ পোষ্ট দিছিল, সেই পোষ্টটো কোনো কাৰণতে এটা চৰকাৰৰ বিপৰীতে যোৱা পোষ্ট নহয়। গতিকে আমি জিলা উপায়ুক্তগৰাকীক এটা কথা আমি আহ্বান জনাইছো যে আক্ৰোশমূলকভাৱে, ৰাজনৈতিক আক্ৰোশমূলকভাৱে বলি শিক্ষকজনক বলি নকৰি তেওঁৰ ওপৰত যি নিলম্বনৰ ব্যৱস্থা গ্ৰহণ কৰিছে, সেই ব্যৱস্থাটো তেওঁক সাময়িকভাৱে আমি স্থগিত ৰাখিবৰ কাৰণে আমি জিলা উপায়ুক্তক এই মুহূৰ্তত আমি দাবী উত্থাপন কৰিছো।